মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এটি নতুন ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছো। আমি আলোচনা কৰি আছো পঞ্চম শ্ৰেণীৰ গণিতৰ হৰণ নামৰ পাঠটি, পাঠ নম্বৰ ছয়। ইতিমধ্যে আমি আলোচনা কৰি আহি পৃষ্ঠা নম্বৰ 79 পাইছোহি। চাই লোৱা 79 নম্বৰ পেজ, এইটো পৃষ্ঠাত আমি আজি কি লিখিছে, এশৰে হৰণ এইটো যে আছে, আমি এইখিনি আলোচনা কৰিম যে এশৰে কিদৰে কোনো এটা সংখ্যাক হৰণ কৰিব লাগে। আৰু ইয়াত যে আছে এ বি চি ডি এইকেইটা কৰিব দিছে, আমি এইকেইটা তোমালোকৰ লগত একেলগে আলোচনা কৰিম। ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, ইয়াত দুটা কিতাপত কৰি দিয়া আছে, দুটা গণিত এশৰে কিদৰে হৰণ কৰিছে, হৰণ কৰি ভাগফল আৰু ভাগশেষ পাইছে, ইয়াত কৰি দিয়া আছে। আৰু ইয়াতে এ বি চি ডি এই চাৰিটা তোমালোকক কৰিব দিছে, গতিকে এই চাৰিটা আমি তোমালোকৰ লগত একেলগে আলোচনা কৰো বোলাচোন। তোমালোকে এটা কথা লক্ষ্য কৰিবা, আমি যেতিয়া এশৰে যেতিয়া আমি ইয়াত যে আছে এশৰে আমি যেতিয়া হৰণ দিম যিকোনো এটা সংখ্যাক, তেতিয়া ভাগ শেষ সদায় একক আৰু দশকৰ অংক দুটাৰে গঠিত সংখ্যাটো ভাগ শেষ হয়। গতিকে ইয়াত 0.5, ইয়াত ভাগ শেষ হ'ব 0.5, তাৰমানে 5 হ'ব। ঠিক তেনেদৰে ইয়াতে এককত 1 আছে, দশকত 1 আছে, গতিকে ইয়াত ভাগ শেষ হ'ব 11, ভাগফল হ'ব 1, ইয়াত হ'ব ভাগ শেষ 44 আৰু ভাগফল হ'ব 3, ইয়াত হ'ব ভাগ শেষ 0, কাৰণ এককত 0, দশকত 0, ভাগ শেষ 0 হৈ যাব আৰু ভাগফল হ'ব 52। গতিকে আমি বলাচোন প্ৰথমতে এ নম্বৰ বি নম্বৰ আমি কৰি চাওঁ। এ নম্বৰ কি কৈছে, 405 হৰণ 100, এইটো আছে। এতিয়া আমি কি কৰিম চাবা, 405ক আমি এশৰে হৰণ কৰি প্ৰথমতে চাই লওঁ। ঠিক আছে, এশৰে 405ক কেইবাৰ যাব, 4 বাৰ, কাৰণ 104 × 400, 105 × 500, আমি 500 লিখিব নোৱাৰোঁ ডাঙৰ, কাৰণ 500 লিখিলে 405তকৈ ডাঙৰ হৈ যায়, গতিকে আমি কি লিখিম, 4, তাৰমানে 104 × 400, এইটো বিয়োগ কৰি দিয়া, 405ৰ পৰা 400 গ'লে 5, 505 গ'লে 5 হ'ব, হয়নে, ইয়াত কি হ'ব 5, তাৰমানে ভাগফল পালোঁ 4, ভাগ শেষ পালোঁ 5, গতিকে আমি কি পালোঁ চাবা, যেতিয়া আমি কোনো এটা সংখ্যাত এশৰে হৰণ কৰিব লাগে তেতিয়া একক আৰু দশকত থকা অংক দুটাৰে যিটো সংখ্যা গঠন হয় সেইটো সংখ্যা হ'ল ভাগ শেষ। তাৰমানে এতিয়া 0 আৰু 5, গতিকে ভাগ শেষ কিমান হ'ব, 0 আৰু 5 হ'লে 5ই হ'ব, সেইকাৰণে 5 পালোঁ। আকৌ বাকীখিনি কি হ'ব, বাওঁফালে যিখিনি থাকে সেইখিনি ভাগফল হয়, গতিকে বাওঁফালে 4 আছিলে সেইকাৰণে এইটো 4 হৈছে ভাগফল। ইয়াত লিখিব পাৰিবা ভাগফল সমান 4, ভাগ শেষ সমান 5। বলাচোন আমি বি নম্বৰটো কৰি চাওঁ, তেতিয়া আমি আকৌ ভালকৈ বুজি পাম, হয়নে। বি নম্বৰটো কি আছে, 111 হৰণ 100, 111 হৰণ 100, এইটো আমি কৰিব লাগে। এতিয়া চাবা 111ক আমি এশৰে প্ৰথমতে এইদৰে হৰণ দি চাম, কেইবাৰ যাব, 1 বাৰ যাব, 101 × 100, বিয়োগ কৰি দিয়া, 1ৰ পৰা 0 গ'লে 1, 1ৰ পৰা 0 গ'লে 1, 11। এতিয়া চোৱা, মই যে কৈছিলোঁ একক আৰু দশকৰ স্থানত থকা অংক দুটাৰ সদায় মানে অংক দুটাৰে গঠিত সংখ্যাটো সদায় ভাগ শেষ হয়, গতিকে আমি ভাগ শেষ কিমান পালোঁ, 11 পালোঁ, আৰু ভাগফল বাওঁফালৰটো হয়, গতিকে ভাগফল কিমান পালোঁ, 1 পালোঁ, এইটো হ'ল। ইয়াত লিখিব পাৰিবা ভাগফল
समान एक आरु भाग शेष समान एगार आशा करिछो तुमालोके गणितटो भालदरे बुझि पाइछा। एतिया आमि ए नम्बरटो एदरे हरण करि चालु बा बि नम्बरटो आमि एदरे दीघलियाको हरण करि चालु। এতিয়া আমি এইদৰে দীঘলৈ দীঘলীয়াকৈ হৰণ নকৰি কিনে আমি কৰিব পাৰিমনে চাবাচোন। চি নম্বৰটো কি দিছে, 344 হৰণ 100 ভাগফল আমি আগৰ গণিত দুটাত পাইছো হয়নে। কি হয় প্ৰথমতে ভাগশেষ চাবা, ভাগশেষ কিমান হ'ব এইদৰে লিখি ল'বা ভাগফল ভাগ শেষ সমান লিখিবা একক আৰু দশক। ইয়াত একক দশক শতক তিনিটা অংক বিশিষ্ট এইটো এটা সংখ্যা। একক আৰু দশকৰ স্থানত থকা যি যি দুটা অংক আছে সেই অংক দুটাৰে গঠিত সংখ্যাটো হ'ল 44। গতিকে এই দুটা কি হ'ব ভাগ শেষ হয়, আমি আগতে কৈছো হয়নে আলোচনা কৰিছো। আৰু বাকী থাকিল কি তিনিটো হ'ব ভাগফল। আমি যদি এনেকুৱাকৈ যদি দীঘলীয়াকৈ যদি কৰি চাওঁ আমি উত্তৰ এইটোৱে পাম। ঠিক তেনেদৰে আমি যদি ডিটো কৰোঁ তেতিয়া এইটো কনচেপ্টটো ক্লিয়াৰ হৈ যাব। চাবা 5200 হৰণ 100 গতিকে ইয়াত কি হ'ব আমি এইদৰে যদি লিখি লওঁ ভাগফল সমান কি পাম আৰু ভাগশেষ কি পাম। আমি জানো এই দুটা মানে এই দুটা সদায় কি হ'ব একক আৰু দশক স্থানত থকা অংক দুটা আমি ভাগশেষ বুলি কৈছিলোঁ। গতিকে ভাগশেষ দুটা শূন্য একেলগ হ'লে কি হ'ব শূন্যই হ'ব, গতিকে ভাগশেষ হ'ব শূন্য। বাকী থাকিল কি 2 আৰু 5 তাৰমানে 52 বাকী থাকিল ভাগশেষ, গতিকে ভাগফল হ'ব 52। আশা কৰিছো তোমালোকে ভালদৰে বুজি পাইছা। ছাত্ৰ ছাত্ৰীসকল এতিয়াৰ ভিডিঅ'টো মই ইমানতে সামৰিছো আৰু পৰৱৰ্তী ভিডিঅ'ত 1000 হৰণ কিদৰে কৰে আমি আলোচনা কৰিম। গতিকে আৰু ইয়াতো দিছে তেনেকুৱা এ বি চি আমি এইবোৰ আলোচনা কৰিম, ঠিক আছে। গতিকে এতিয়াৰ ভিডিঅ'টো মই ইমানতে সামৰিছো। যিসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়া ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্রাইব কৰিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।